আপোনালোকে কেনেকৈ নিজৰ ৱেবছাইটত মেনু বাৰখন লগাব পাৰিব এতিয়া যি মই আপোনালোকক মেনু বাৰ বুলি ডাইৰেক্টলি কৈ দিওঁ তেতিয়া হলে হয়তো আপোনালোকে বুজি নাপাব যদি আপোনালোকে ৱেবছাইটৰ কামটো নতুনকৈ ষ্টাৰ্ট কৰিছে গতিকে প্ৰথমতে আপোনালোকক মই বুজাব লাগিব যে এই মেনু বাৰটো একচুৱেলি হয় কি তেতিয়া হলে আপোনালোকে মোৰ ৰাইট সাইডত এখন ইমেজ পাব সেই ইমেজখন আপোনালোকে চাই লওক ইয়াত আপোনালোকে দেখিবলৈ পাব যে ওপৰত মেনু বাৰটা আছে প্ৰথমতে আপোনালোকে হোম বুলি এটা মেনু পাব তাৰ পিছত তেওঁলোকে লগাই থৈছে এনেকৈ 3-5 জব লগাই থৈছে 12-5 জব লগাই থৈছে এনেকৈ তেওঁলোকে বিভিন্ন কেটেগৰাইজ কৰি থৈছে তেওঁলোকে এই যোনবিলাক কেটেগৰী ৰাখিছে এই কেটেগৰী বিলাককে তেওঁলোকৰ মেনু বুলি কোৱা হয় ৱেবছাইটটোৰ যদি আপোনালোকেও নিজৰ এটা ৱেবছাইট খুলিছে তাত আপোনালোকে বিভিন্ন ধৰণৰ তেনেকুৱা কেটেগৰী দিয়ে বস্তুবিলাক তেতিয়া হলে আপোনালোকে এই কেটেগৰাইজ কৰি ল'ব লাগিব বস্তুবিলাক যাতে মানুহবিলাকে সোনকালে বস্তুবিলাক বিচাৰি পায় গতিকে এইটোৰ বাবে আপোনালোকে বিশেষকৈ জানিব লাগিব কেনেকৈ ৱেবছাইটত আপোনালোকে মেনু বাৰখন লগাব গতিকে তাৰ কাৰণে জানিবলৈ আপোনালোকে এই ভিডিঅটো মোৰ সম্পূৰ্ণভাৱে চাব লাগিব তেতিয়া আপোনালোকে প্ৰপাৰলি বুজি পাব কেনেকৈ আপোনালোকে নিজৰ ৱেবছাইটটোত বা আপোনালোকৰ নিজৰ ব্লগ সাইটটোত এই মেনু বাৰখিনি লগাব পাৰিব গতিকে জানিবলৈ মোৰ ভিডিঅটো একেবাৰে শেষলৈকে চাব যাতে আপোনালোকে কোনো এটা ষ্টেপ মিছ নকৰে আৰু বিশেষকৈ মই আপোনালোকক প্ৰথমতে কৈ দিওঁ আজিৰ এই ভিডিঅটো অকমান দীঘলীয়া হ'ব কিয়নো এই মেনু বাৰ লগোৱা কামটো অতি সহজ নহয় এটো এটা লং প্ৰসেস হয় আপোনালোকে অকনকে গুটেকেটা বস্তু ভালকৈ বুজি পাব লাগিব সেইবাবে মই আপোনালোকক প্ৰতিটো বস্তু ডেসক্ৰাইব কৰিম যাতে আপোনালোকে ভুল নকৰে গতিকে ভিডিঅটো একেবাৰে শেষলৈকে চাব আৰু অকনো স্কিপ নকৰিব তেন্তে বন্ধু-বান্ধৱীসকল মোৰ নাম ৰিতুৰাজ বৰা আৰু আপোনালোকে চাই আছে মোৰ এই ৰিতুৰাজ বৰা নামৰ এই চেনেলটি য'ত মই আপোনালোকৰ লগত ডেইলি কিছুমান টেকনিক্যাল কথা আলোচনা কৰোঁ আৰু আজি আমাৰ এইটো ভিডিঅ হৈছে ৱেবছাইট টিউটোৰিয়েল 5 ভিডিঅ য'ত আমি আপোনালোকক অলৰেডি ক'লো কেনেকৈ মেনু বাৰখন আপোনালোকে ৱেবছাইটত লগাব লাগিব সেইটো কথাই আমি এই ভিডিঅটো শিকিম তেন্তে আহক আজি কিবা এটা নতুনকৈ শিকো পোন প্ৰথমতে আপোনালোকে নিজৰ মোবাইলত গুগল ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ল'ব তাত আপোনালোকে ডেস্কটপ ভাৰ্চন কৰি ল'ব আৰু কম্পিউটাৰ যদি চলাইছে তেতিয়া হলে আপোনালোকে গুগল ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব লাগিব প্ৰথমতে আমি গুগল ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি লওঁ তেতিয়া আমি গুগল ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ললো গুগল ক্ৰোম ব্ৰাউজাৰ ওপেন কৰাৰ পিছত আপোনালোকে আগৰ নিচিনাকৈ গুগলত সাৰ্চ কৰি দিব ব্লগাৰ বুলি যেনেকৈ মই আগৰ ষ্টেপত আপোনালোকক শিকাইছো যদি এতিয়ালৈকে মোৰ আগৰ ভিডিঅ'বিলাক আপোনালোকে চোৱা নাই তেতিয়া হলে আপোনালোকে মোৰ ওপৰতে থকা আই বটনটোত ক্লিক কৰি বা ডেসক্ৰিপচনত থকা লিংকৰ পৰা গৈ পেলাই আপোনালোকে মোৰ আগৰ ভিডিঅ'বিলাক চাই ল'ব পাৰিব যাতে আপোনালোকে কোনো এটা ষ্টেপ মিছ নকৰে এতিয়া আমি ডাইৰেক্ট আমাৰ যোনটো ব্লগ সাইট তাৰ এডমিন পেজলৈ আহি গলো আপোনালোকে ৱেবছাইটৰ এডমিন পেজলৈ অহাৰ পিছতে প্ৰথম কামটো হ'ব আপোনালোকৰ পোষ্ট আপোনালোকে যোনখিনি পোষ্ট কৰিলে ৱেবছাইটত সেই পোষ্টলৈ আপোনালোকে যাব লাগিব এতিয়া আপোনালোকে পোষ্টখিনি আপোনালোকে ক'ত বিচাৰিব তেন্তে আপোনালোকে চাই লওক ইয়াৰ লেফট সাইডত আপোনালোকৰ অপচন এটা আছে পোষ্ট বুলি এটা অপচন আছে এই পোষ্টত আপোনালোকে ক্লিক কৰি দিব গতিকে এতিয়া আমি পোষ্টত ক্লিক কৰি দিলো পোষ্টত ক্লিক কৰাৰ পিছত আপোনালোকে যোনকেইটা পোষ্ট দিয়া লিখি থৈছে ৱেবছাইটটোত সেই পোষ্টখিনি আপোনালোকে ওলাব আপোনালোকৰ ফাৰ্ষ্ট অফ অল কাম হৈছে আপোনালোকে ৱেবছাইটত অলপ মিনিমাম পোষ্ট লিখি লওক আপোনালোকে যোনখিনি পোষ্টত কেটেগৰী বনাব সেইখিনি পোষ্ট আপোনালোকে ফাৰ্ষ্ট লিখি ল'ব লাগিব তাৰ পিছতে আপোনালোকে তাৰ কেটেগৰী বনাব পাৰিব গতিকে কেটেগৰী আৰু এটা নাম হৈছে আপোনালোকৰ লেবেল ইয়াত আপোনালোকে বনাব লাগিব কি লেবেল শব্দটো আপোনালোকে মনত ৰাখিব লেবেল বুলি আপোনালোকৰ ইয়াত এটা অপচন থাকিব আপোনালোকে ইয়াত লেবেলিং কৰিব লাগিব যেনেকৈ আপোনালোকৰ প্ৰতিখন আপোনালোকৰ স্কুলৰ বহিত আপোনালোকে লেবেল লগায় প্ৰতিটো সাবজেক্টৰ তেনেকৈ আপোনালোকে ইয়াতো লেবেল লগাব লাগিব এতিয়া মই আপোনালোকক দেখুৱাবৰ কাৰণে অনলি এক্সাম্পল পাৰপাছৰ কাৰণে দুটা পোষ্ট ইনে লিখি থৈছো গতিকে এতিয়া আমি কৰিম কি আপোনালোকৰ ইয়াৰ প্ৰথম পোষ্টটো চাওক এতিয়া আমি এই প্ৰথম পোষ্টটো এটা লেবেলিং কৰিম এইটো আপোনালোকে কেনেকৈ কৰিব আপোনালোকে পোষ্টটোৰ ওপৰত আপোনালোকৰ যোনটো কাৰ্সাৰ বা আপোনালোকৰ যদি মোবাইলত চলাই আছে আপোনালোকে পোষ্টটোৰ ওপৰত চাব আপোনালোকৰ ৰাইট সাইডত এনেকুৱা কেইটামান অপচন দেখিবলৈ পাব ইয়াত আহিব ৰিভাৰ্ট টু ডাৰ্ভ তাৰ পিছত আহিব এপ্লাই লেবেল টু দিস পোষ্ট আপোনালোকে এই অপচনটোত ক্লিক কৰিব লাগিব গতিকে আমি এপ্লাই লেবেল টু দিস পোষ্টত ক্লিক কৰি দিলো এতিয়া গতিকে ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক ইয়াত আহি গ'ল সেপাৰেট লেবেল বাই কুলমছ গতিকে ইয়াত আপোনালোকে লেবেলিং কৰিব লাগিব আপোনালোকে ইচ্ছা অনুসৰি আপোনালোকে এই কেটেগৰীটোক যি নাম দিব খোজে আপোনালোকে দিব পাৰে এতিয়া মই আপোনালোকক অনলি দেখুৱাবৰ কাৰণে ইয়াত লিখি দিছো 10 পাস জব বুলি লিখি দিছো 10 পাস জব গতিকে এইটো মই লিখিলো এতিয়া আপোনালোকে লেবেলটোৰ নাম লিখা হোৱাৰ পিছত আপোনালোকে ইয়াতে তলত এটা অপচন দেখিবলৈ পাব এপ্লাই বুলি এটা অপচন থাকিব এতিয়া আপোনালোকে এই এপ্লাই অপচনটো আপোনালোকে ক্লিক কৰি দিব লাগিব গতিকে এতিয়া আমি এপ্লাই অপচনটো ক্লিক কৰিলো ক্লিক কৰাৰ লগে লগে তলত আহিব লেবেল আপডেটেড অৰ্থাৎ আপোনালোকৰ লেবেলটো আপডেট হৈ গ'ল এতিয়া আপোনালোকে যি বিচাৰে মই আৰু এটা লেবেল লগাম তেতিয়া হলে আপোনালোকে নিজৰ বেলেগ এটা পোষ্টত
বেলেগ এটা লেবেল লগাব পাৰে এতিয়া আপুনি চাওক মই এই 2 নম্বৰ অপচনটো 2 নম্বৰ যোনটো আমাৰ পোষ্ট তাত আমি এটা বেলেগ এটা লেবেল লগাম এতিয়া আমি কেনেকৈ লগাম আগৰ প্ৰচেছটোকে আমি আকৌ ৰিপিট কৰিম গতিকে এতিয়া আমি আকৌ মাৰিলো এপ্লাই লেবেল টু দিস পোষ্ট গতিকে আমি এতিয়া ক্লিক কৰাৰ লগে লগে আকৌ আমাৰ ইয়াত লেবেলিঙৰ অপচন আহি গ'ল এতিয়া আপুনি ইয়াত দুটা কাম কৰিব পাৰে এতিয়া যে আপুনি বিচাৰে যে মই আগৰ কেটেগৰীতে এইটো ভৰাম তেতিয়া হলে আপুনি কৰিব লাগিব কি আপোনাৰ আগৰ কেটেগৰীটোতে এটো সার্চ কৰিব লাগিব তেতিয়া আপোনালোকে ইয়াত সার্চ কৰিব 10 পাস জব আপোনালোকে ইয়াত ওলাই আছে দেখিছে আপোনালোকে ইয়াত ধুনিয়াকৈ ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এপ্লাইটো ক্লিক কৰি দিব এপ্লাই ক্লিক কৰাৰ লগে লগে আপোনালোকে যোনটো আগৰ কেটেগৰী বনাইছিল অৰ্থাৎ আগৰ যোনটো লেবেল বনাইছিল সেই লেবেলতে এটো পোষ্টটো আপোনালোকৰ এড হৈ যাব তেতিয়া একেটা লেবেলতে আপোনালোকৰ দুটা পোষ্ট থাকিব তেনেকৈ আপোনালোকে ৰিপিট কৰি আপোনালোকে ভৱিষ্যতলৈ যিমান পোষ্ট দিয়ে সেইবোৰ একেটা লেবেলতে আপোনালোকে ভৰাই যাব পাৰিব এতিয়া মই আপোনালোকক অনলি দেখাবৰ কাৰণে এইটো এটা বেলেগ লেবেল বনাম যাৰ কাৰণে আপোনালোকে গম পাব যে বেলেগ আপোনালোকে মেনু কেনেকৈ বনাব পাৰে গতিকে এতিয়া আমি এইটো লিখিলো 12 পাস জব এতিয়া আমি এইটো 12 পাস জব লিখিলো গতিকে লিখাৰ পিছত আপোনালোকে আগৰ প্ৰচেছটোকে ৰিপিট কৰিব এপ্লাই বাটনত ক্লিক কৰি দিব এপ্লাই ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই লেবেলটো আপডেট হৈ যাব গতিকে আপোনালোকৰ দুটা লেবেল ক্ৰিয়েট হৈ গ'ল এতিয়া আপোনালোকৰ নেক্সট প্ৰচেছটো হ'ব কি আপোনালোকে ইয়াত লিংক বনাব লাগিব যাতে আপোনালোকে মেনু স্ক্ৰিনটো লগাব পাৰে এইটোৰ বাবে আপোনালোকে যাব লাগিব আপোনালোকৰ লেআউট অপচনটোলৈ গতিকে আপোনালোকৰ লেআউট অপচনটো ক'ত আছে চাওক আপোনালোকে লেফট সাইডত মন কৰিব লেফট সাইডতে আপোনালোকৰ মাজতে আছে চাওক লেআউট বুলি এটা অপচন আছে গতিকে এতিয়া আপোনালোকে কৰিব লাগিব কি এই লেআউট অপচনটো আপোনালোকে খুলি দিব লাগিব এতিয়া আমি লেআউট অপচনটো ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক লেআউট আমাৰ গোটেই পেজটো আহি গ'ল আপোনালোকৰ গোটেই ৱেবছাইটটো কোনটো বস্তু কোড থাকিব আপোনালোকৰ লোগোটো কোড থাকিব আপোনালোকৰ নামটো কোড থাকিব এই গোটেইখিনি বস্তু আপোনালোকৰ এই লেআউট পেজটোতে আহিব যদি আপুনি ইচ্ছা কৰে যে মোৰ নামটো এইকণতে নালাগে মোৰ নামটো এইকণৰ পৰা মই ইয়াতহে ৰাখিম তেতিয়াহ'লে আপোনালোকে এইটোতে কৰিব পাৰে গোটেইখিনি কাম গোটেই কাম আপোনালোকৰ লেআউটত হ'ব কিন্তু আজি আমি বিশেষকৈ শিকিম যে এই মেনু অপচনটো আপোনালোকে কেনেকৈ লগায় গতিকে আমি সেইটোতে ফ'কাছ কৰোঁ গতিকে আমি ফাৰ্ষ্ট যাব লাগিব কি আপোনালোকৰ এই কৰ্চ কলম বুলি এটা অপচন আছে চাওক আপোনালোকে অকণমান স্ক্ৰল ডাউন কৰিলে ইয়াত পাব ইয়াত কৰ্চ কলম বুলি এটা অপচন থাকিব তাৰ তলত আপোনালোকৰ এড এ গেজেট বুলি এনেকুৱা এটা অপচন থাকিব গতিকে এতিয়া আপুনি কৰিব লাগিব কি এই এড এ গেজেটত আপোনালোকে ক্লিক কৰিব লাগিব কিন্তু আপোনালোকে ক্লিক কৰাৰ আগতে নিজৰ যোনটো ৱেবছাইট সেইটো আপোনালোকে অপেন কৰি ল'ব আপোনালোকৰ আৰু এটা টেবত অৰ্থাৎ আপোনালোকে নিউ টেব কৰি পেলাই আপোনালোকৰ ৱেবছাইটটো অপেন কৰি ল'ব কাৰণ সেইটোৰ অকণমান কাম আছে ইয়াত গতিকে আপোনালোকে ইয়াত ভিউ ব্লগত ক্লিক কৰি এটা নতুন টেবত আপোনালোকৰ যোনটো ৱেবছাইটটো আপোনালোকে অপেন কৰি থৈ দিব কাৰণ আপোনালোকে ইয়াৰ পৰা এটা লিংক কপি কৰিব লাগিব গতিকে আমি ইয়াত অপেন কৰি থৈ দিছোঁ আৰু ইয়াত আমি কাম কৰিম কি লেআউটত এড এ গেজেট বুলি যোনটো আছে তাত আমি ক্লিক কৰিম গতিকে আমি এতিয়া এড এ গেজেটত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা নতুন পেজ ৰিডাইৰেক্ট হ'ব এতিয়া এই পেজত আপোনালোকে যোনবিলাক বস্তু আপোনালোকৰ লেআউটত লগাব খুজিছে সেই বস্তুবিলাক আপোনালোকে ইয়াৰ পৰা এড কৰি যাব পাৰিব এতিয়া আমি বিশেষকৈ মেনু স্ক্ৰিনটো যিহেতু লগাম গতিকে আমি সেই বস্তুটোকে ইয়াৰ পৰা ইনক্লুড কৰিম যাতে আমি মেনুখিনি লগাব পাৰোঁ গতিকে ইয়াত আপোনালোকে বিচাৰিব ইয়াত তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি আহি থাকিব অহাৰ পিছত আপোনালোকে ইয়াত এটা অপচন পাব লিংক লিষ্ট এই লিংক লিষ্ট অপচনটো আপোনালোকে এড কৰিব লাগিব এড কৰিবলৈ আপোনালোকে ইয়াৰ ৰাইট সাইডত এনেকুৱা প্লাছ বটন এটা পাব এই প্লাছ বটনটো আপোনালোকে ক্লিক কৰি দিব লাগিব গতিকে এতিয়া আমি এই প্লাছ বটনটো ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে চাওক আৰু এটা পেজ আপোনালোকৰ ৰিডাইৰেক্ট হ'ল গতিকে এই পেজতে আপোনালোকে কাম কৰিব লাগিব গতিকে ইয়াত আপোনালোকে ভালকৈ মন কৰক অকণমানো আপোনালোকে স্কিপ নকৰিব নহ'লে আপোনালোকে অকণো বস্তু বুজি নাপাব গতিকে ইয়াত আপোনালোকে চাওক নিউ ছাইট নেম বুলি এনেকুৱা এটা অপচন আহিছে চাওক নিউ ছাইট নেম এই নিউ ছাইট নেম যোনটো হয় ইয়াতে আপোনালোকৰ যোনটো কেটেগৰীৰ নাম সেই নামটো আপোনালোকৰ ইয়াত ইনক্লুড হ'ব গতিকে আপোনালোকে যি মেনু স্ক্ৰিনত ৰাখিব গৈছে 10 পাস জব তেতিয়াহ'লে আপোনালোকে ইয়াত লিখিব লাগিব 10 পাস জব আপোনালোকে ইয়াত যোনটো নাম ৰাখে আপোনালোকৰ ৱেবছাইটতো সেইটো নামেই আপোনালোকৰ ৰিফ্লেক্ট কৰিব অৰ্থাৎ সেইটো নামেই আপোনালোকৰ ৱেবছাইটত বেলেগে বিচাৰিলে দেখিব গতিকে এতিয়া আমি আপোনালোকক অকল দেখুৱাবৰ কাৰণে 10 পাস জব বুলি আমি ইয়াত লিখি দিছোঁ 10 পাস জব বুলি আমি ইয়াত লিখি দিলোঁ গতিকে ইয়াৰ পিছত আমাৰ কাম হ'ব কি লিংক লগোৱা এই লিংকটো আপোনালোকে ক'ত পাব আপোনালোকে নিজৰ ৱেবছাইটত যাব লাগিব আপোনালোকে যোনটো নতুন টেব কৰি পেলাই আপোনালোকে খুলি থৈছিল নিজৰ ৱেবছাইটটোত আপোনালোকে সেই ৱেবছাইটটোলৈ আপোনালোকে গুচি যাব গতিকে আমি এতিয়া আমাৰ ৱেবছাইটটোলৈ গুচি আহিলোঁ গুচি অহাৰ পিছত আপোনালোকে ইয়াত সাইডতে লেবেল পাব চাওক ৰাইট সাইডত পাব চাওক লেবেল আছে ইয়াত 10 পাস জব আৰু 12 পাস জব যেহেতু আমি এতিয়া 10 পাস জবৰ মেনুটো বনাম গতিকে এতিয়া আমি ইয়াত লেবেলৰ পৰা সিলেক্ট কৰিব লাগিব 10 পাস জব গতিকে আমি এতিয়া ইয়াত 10 পাস জবটো আমি ক্লিক কৰি দিলোঁ
ক্লিক কৰাৰ লগে লগে গোটেই যোনটো লেবেলৰ পোষ্টখিনি ইয়াত আহি যাব 10 পাছ জবৰ কেটেগৰী যোনখিনি পোষ্টখিনি সেইটো ইয়াত আহিব এতিয়া আপুনি কৰিব লাগিব কি ইয়াৰ যোনটো লিংক হয় আপোনালোকে সেই লিংকটো ইয়াৰ পৰা কপি কৰিব লাগিব গতিকে কেনেকৈ কৰিব সেইটো আপুনি ওপৰতে পাব চাওক assamtestingblogspot.com সার্চ লেবেল এনেকা আহি আছে চাওক ওপৰত এই গোটেই লিংকটো আপোনালোকে ইয়াৰ পৰা কপি কৰি দিব কপি কৰি পেলাই আপোনালোকে আকৌ আগৰ পেজটোলৈ গুচি আহিব সেই আগৰ পেজটোলৈ অহাৰ পিছত আপোনালোকৰ যোনটো ইয়াত আপোনালোকৰ লেবেলিঙৰ কাম কৰি আছিলে ইয়াত এটা চাওক নিউ সাইট URL বুলি এটা খুজি আছে আপোনালোকে এই লিংক সাইট URLত আপোনালোকে যোনটো এটা কপি কৰিলে লিংকটো সেই লিংকটো ইয়াত পেস্ট কৰিব লাগিব গতিকে ইয়াত যোনটো http আছে এটো আপুনি কাটি দি পেলাই যোনটো কপি কৰিছিল হেতু ইয়াত আপোনালোকে পেস্ট কৰি দিব পেস্ট কৰি পেলাই আপোনালোকে ইয়াত তলতে আৰু এটা অপচন পাব চাওক এড লিংক বুলি এটা অপচন আছে এই এড লিংকত আপোনালোকে ক্লিক কৰি দিব গতিকে এতিয়া আমি এড লিংকত ক্লিক কৰি দিলো ক্লিক কৰাৰ পিছত আপোনালোকৰ চাওক ইয়াত আহি গল চাওক 10 পাছ জব বুলি আহি গল ইয়াত ধুনিয়াকে গতিকে এতিয়া আপুনি কৰিব লাগিব কি সেভ অপচনটো ক্লিক কৰি দিব লাগিব যদি আপুনি এটা মেনুৱে বনাব হৈছে আৰু যদি আপোনালোকে ইয়াৰ লগত এতিয়া যেহেতু আমি আৰু এটা লেবেল বনাই দিছিলো 12 পাছ গতিকে হেতু যে আপোনালোকে লগাব খোজে তেতিয়াহলে আপোনালোকে একেবাৰতে লগাব পাৰে কেনেকৈ হেতু জানিবলৈ আপোনালোকে চাই থাকক ইয়াত আপোনালোকে আকৌ ক্লিক কৰিব লাগিব নিউ সাইট নেমত এতিয়া আমি আকৌ নিউ সাইট নেমত ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এবাৰ আমি লিখিম কি 12 পাছ জব গতিকে এতিয়া আমি 12 পাছ জব লিখিলো 12 পাছ জব গতিকে এইটো লিখাৰ পিছত আমাৰ লেবেলিঙৰ কাম হল এতিয়া আমি কৰিব লাগিব কি URL টো কপি কৰিব লাগিব কপা কৰিম আমি নিজৰ ওয়েবসাইটটোলৈ যাম আকৌ আমি ওয়েবসাইটটো ক্লিক কৰিলো ক্লিক কৰাৰ পিছত আপোনালোকে এই সাইটত আকৌ লেবেল দেখিবলৈ পাব ইয়াত আমি এবাৰ 12 পাছ জবটো ক্লিক কৰিম যেহেতু আমি এতিয়া 12 পাছ জবৰ মেনুখন বনাই আছো গতিকে এতিয়া আমি 12 পাছ জবত ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে এতিয়া যোনটো 12 পাছ জবৰ লেবেলিং তাৰ মেনুখন এতিয়া ওলাব আপোনালোকৰ গতিকে ইয়াৰ পৰা আপোনালোকে এই লিংকটো আপোনালোকে কপি কৰিব লাগিব গতিকে আমি এই লিংকটো কপি কৰি দিলো ইয়াৰ পৰা কপি কৰি পেলাই আমি আকৌ সেই আগৰ পেজটোলৈ যাম সেই আগৰ পেজটোলৈ আমি ইয়াত গুচি আহিছো ইয়াত গুগল ক্ৰোম ব্ৰাউজাৰত ওপেন নিউ টেপ কৰা আছিল গতিকে ইয়াত আমি আকৌ নিউ সাইট URL যোনটো আছে এই থকাটো আমি কাটি দি পেলাই নতুনকৈ যোনটো আমি কপি কৰিছিলো সেই কপি কৰা লিংকটো আমি ইয়াত পেস্ট কৰি দিম ঠিক আগৰ নিচিনাকৈ গতিকে আমি ইয়াত পেস্ট কৰি দিলো পেস্ট কৰাৰ পিছত আগৰ নিচিনাকৈ আপোনালোকে সেই এড লিংকত ক্লিক কৰি দিব গতিকে আমি ইয়াত এড লিংকত ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক ইয়াত 12 পাছ জবো আহি গল গতিকে এতিয়া আপুনি কৰিব লাগিব কি তলতে এটা সেভ অপচন আছে আপোনালোকে সেই সেভ অপচনটোত আপোনালোকে ক্লিক কৰি দিব লাগিব গতিকে এতিয়া আমি এই সেভ অপচনটোত আমি ক্লিক কৰি দিলো গতিকে সেভ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ মেনু কাম আধা আধি হৈ গৈছে এতিয়া আপোনালোকে কৰিব লাগিব কি মোবাইল ভাৰ্চনৰ কাৰণে আপুনি মেনুটো সেট কৰিব লাগিব তাৰ আগতে মই আপোনালোকক দেখুৱাই লওঁ যে আমাৰ মেনুখিনি ক'ত আহিছে আপোনালোকে নিজৰ ওয়েবসাইটটো এবাৰ ৰিফ্ৰেশ কৰি আপোনালোকে তাতে চাই ল'ব পাৰিব গতিকে আমি এতিয়া ওয়েবসাইটটোলৈ আহিছো আৰু আপোনালোকক দেখুৱাই দিওঁ মেনুখিনি ক'ত আহিছে গতিকে এতিয়া আমি ওয়েবসাইটটোৰ হোম পেজলৈ গুচি আহিলো হোম পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত মেনুখিনি দেখিবলৈ পাব চাওক ইয়াত চাওক ওপৰত চাওক 12 পাছ জব 10 পাছ জব আগতে আমাৰ মেনু নাছিলে এতিয়া আমাৰ মেনু আহি গ'ল 12 পাছ জব আৰু 10 পাছ জব গতিকে এতিয়া আপুনি কম্পিউটাৰ কাৰণে কমপ্লিটলি মেনু বনোৱা কাম হৈ গ'ল আপোনালোকৰ এতিয়া কৰিব লাগিব কি আপোনাৰ মোবাইল ভাৰ্চনত মেনু বনোৱা কাম আছে গতিকে এইটো আপোনালোকে কেনেকৈ কৰিব ইয়াত আপোনালোকে এই পেজটো এনেকৈ দেখিবলৈ দিয়ক ওপেন এ নিউ টেবত এনেকৈ দেখিবলৈ দিয়ক আপোনালোকে যোনটো লেআউট পেজ আছিলে সেই লেআউট পেজটোলৈ আকৌ আপুনি গুচি যাওক লেআউট পেজত আপোনালোকে চাওক আপোনালোকৰ পেজেছ বুলি এনেকুৱা এটা অপচন থাকিব আপোনালোকৰ সাইড বাৰ ৰাইট ওৱানত থাকিব গতিকে তাত আপোনালোকে গুচি যাওক গুচি যোৱাৰ পিছত আপোনালোকৰ সাইডতে এনেকুৱা এডিট অপচন এটা দেখিবলৈ পাব সেই এডিট অপচনত আপোনালোকে এতিয়া ক্লিক কৰিব লাগিব গতিকে এতিয়া আমি এডিট অপচনত ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব এটা নতুন টেব আপোনালোকৰ ওপেন হ'ব ইয়াত আমাৰ নতুন টেবটো ওপেন হৈ গ'ল ইয়াত আপোনালোকৰ এটা আহি আছে চাওক 10 পাছ জবটো আপোনালোকৰ আহি আছে এতিয়া আপোনালোকে 10 পাছ জবটো আহি আছে এতিয়া আপুনি কৰিব লাগিব কি 12 পাছ জবটো ইয়াত আনিব লাগিব কেনেকৈ আনিব তাৰ কাৰণে আপুনি ফাৰ্স্ট 10 পাছ জবটো যোনটো আহি আছে সেইটো আপোনালোকে টিক মাৰ্ক কৰি ল'ব ইয়াত এনেকৈ ক্লিক কৰিলে আপোনালোকৰ টিক মাৰ্ক হৈ যাব এতিয়া আপোনালোকে কৰিব লাগিব কি ইয়াত 12 পাছ জবটো আপোনালোকে এন্টাৰ কৰিব লাগিব যেহেতু আমাৰ ইয়াত অহা নাই গতিকে আমি ইয়াত কেনেকৈ লগাম লগোৱাৰ এটা প্ৰসেছ আছে আপোনালোকে চাই লওক ওপৰত আছে চাওক এড এক্সটাৰ্নেল লিংক আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত পেজেছ টাইটেল বুলি আছে চাওক এই পেজেছ টাইটেলৰ আপোনালোকে যোনটো আপোনালোকৰ মেনুৰ নাম দিব সেই নামটো আপোনালোকে ইয়াত লিখি দিব ধুনীয়াকৈ ইয়াত আমি লিখি দিছোঁ 12 পাছ জব আৰু ইয়াত যোনটো লিংক আছে এই লিংকটো আপোনালোকে যোনটো আপোনালোকৰ ওপেন এ নিউ টেপ কৰি পেলাই নিজৰ ওয়েবসাইটটো খুলি থৈছিল তাত গৈ পেলাই আপোনালোকে কপি কৰিব লাগিব গতিকে এতিয়া আমি নিজৰ ওয়েবসাইটলৈ যাম গতিকে আমি ওয়েবসাইটলৈ গুচি আহিছোঁ গুচি অহাৰ পিছত আপোনালোকে 12 পাছ জবত গুচি যাব 12 পাছ জবত গুচি যোৱাৰ পিছত আপোনালোকে ইয়াত লেবেলৰ ওপৰত এটা URL পাব
এই URL টো আপোনালোকে ইয়াৰ পৰা কপি কৰিব লাগিব গতিকে আমি এতিয়া ইয়াৰ পৰা কপি কৰি লৈছো ওপৰৰ পৰা URL টো গতিকে কপি কৰাৰ পিছত আপোনালোকে আকৌ আগৰ পেজটোলৈ আপোনালোকে গুচি আহিব লাগিব গতিকে এতিয়া আমি আগৰ পেজটোলৈ গুচি আহিছো আৰু নিউ টেব পৰা সেই পেজটো ওপেন কৰি লৈছো এতিয়া চাওক ইয়াত URL ৰ এটা অপচন আছে গতিকে ইয়াত আপোনালোকে সেই লিংকটো পেষ্ট কৰিব লাগিব গতিকে ইয়াত থকাটো আপোনালোকে ৰিমুভ কৰি দিব ৰিমুভ কৰি পেলাই যোনটো আপোনালোকে পেষ্ট কৰিব খুজিছে সেইটো ইয়াত পেষ্ট কৰি দিব আৰু তাৰ পিছত সেভ লিংক বুলি যোনটো আছে এই সেভ লিংকত আপোনালোকে ক্লিক কৰি দিব গতিকে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আহি গ'ল অহাৰ পিছত আপোনালোকে ইয়াত তলত এটা সেভ অপচন পাব এই সেভ অপচনত আপোনালোকে ক্লিক কৰি দিব লাগিব এতিয়া গতিকে এতিয়া আমি ইয়াত সেভ অপচনত আমি ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে আমাৰ গোটেই যোনটো মেনুৰ লগোৱা প্ৰসেস সেই প্ৰসেসটো আমাৰ কমপ্লিট হৈ গ'ল এতিয়া আপোনালোকৰ যি ওয়েবসাইটটো কোনোবাই সাৰ্চ কৰে তেতিয়া হলে তেওঁলোকে এনেকৈ দেখিবলৈ পাব আপোনালোকে চাই লওক ইয়াত যদি মই হোম স্ক্ৰিনত আহো তেতিয়া হলে আপোনালোকে দেখিবলৈ পাব ইয়াত 12 পাস জব আৰু 10 পাস জব এনেকৈ আমি এতিয়া ক্যাটাগৰী ডিভাইডেড কৰি দিলো যেনেকৈ আপোনালোকে নিজৰ স্কুলৰ বহিখিনি আপোনালোকে প্ৰতিটো এটা লেবেল লগাই থয় ধৰি লওক সোশিয়েল সায়েন্সৰ সোশিয়েল সায়েন্স সায়েন্সৰ সায়েন্স তেনেকৈ আপোনালোকে আমি ইয়াত ডিভাইড কৰি দিলো 12 পাস আৰু 10 পাস জব গতিকে আপোনালোকে এনেকৈ ডিভাইড কৰি ল'ব পাৰে নিজৰ ওয়েবসাইটৰ পোষ্টখিনি গতিকে এতিয়া যে আপোনালোকে ভৱিষ্যতলৈ ইয়াৰ ওপৰতো আৰু পোষ্ট লিখিব ধৰি লওক 10 পাস জব আৰু জব ওলাল তেতিয়া আপোনালোকে তাত কেনেকৈ এড কৰিব তাৰ কাৰণে মই আপোনালোকক দেখুৱাই দিম বিশেষকৈ কেনেকৈ কৰিব আপোনালোকে আকৌ নিজৰ যোনটো এডমিন পেজলৈ গুচি আহিব গুচি অহাৰ পিছত আপোনালোকে নিজৰ পোষ্টলৈ যাব পোষ্ট অপচনটো ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনখিনি পোষ্ট হয় সেই পোষ্টখিনি আপোনালোকৰ ইয়াত আহি যাব গুচি যোৱাৰ পিছত আপোনালোকে যি ইয়াত নতুনকৈ পোষ্ট এড কৰে এতিয়া মই অনলি আপোনালোকৰ এক্সাম্পল পাৰপাসৰ কাৰণে এটা পোষ্ট লিখিছো আৰু সেই পোষ্টটো কেনেকৈ আপোনালোকে এই লেবেল কেটাত এড কৰিব পাৰে সেইটো দেখুৱাইছো এতিয়া মই নিউ পোষ্টত ক্লিক কৰিম গতিকে এতিয়া আমি নিউ পোষ্টত ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নিউ পোষ্টৰ যোনটো আপোনালোকৰ লিখা জেগা সেইখিনি আহি যাব এতিয়া মই টাইটেল তাই জাস্ট লিখি দিছো নিউ মেনু এড বুলি ইনে লিখি দিছো আৰু ডেসক্ৰিপচনত ইনে কিবা এটা লিখি দিছো বাৰু লিখি দিয়াৰ পিছত এতিয়া আপোনালোকে সেই লেবেলত কেনেকৈ এড কৰিব গতিকে ইয়াত আপোনালোকে চাওক ৰাইট হেণ্ড সাইডৰ একেবাৰে হেকন্তে প্ৰথমতে থাকিব আপোনালোকৰ লেবেল বুলি এটা অপচন থাকিব চাওক ইয়াত লেবেল বুলি এটা অপচন আছে এই লেবেলত আপোনালোকে ইয়াত বিচাৰিব লাগিব ইয়াত চাওক ওলাই আছে চাওক 10 পাস জব আৰু 12 পাস জব এতিয়া যি মই ইয়াত 10 পাস জব যোনটো মেনু আছিল তাত যদি ভৰাব খুজো তেতিয়া হলে মই 10 পাস জব সিলেক্ট কৰিম আৰু যদিহে মই 12 পাস জবত ভৰাব খুজো তেন্তে মই 12 পাস জবত ক্লিক কৰিম আৰু যদি মই দুইটাতে ভৰাব খুজো তেতিয়াও মই এই দুইটাতে ভৰাই দিব পাৰো দুইটাত কেনেকৈ ভৰাম মই যে এই প্ৰথমটো ক্লিক কৰিলো আকৌ সাইডত মই সেকেন্ডটো ক্লিক কৰিলো তেতিয়া আপোনালোকৰ দুইটা মেনুতে আপোনালোকৰ এই পোষ্টটো আহি যাব গতিকে এনেকৈ আপোনালোকে নিজৰ পোষ্টটো আপোনালোকে মেনুত এড কৰি যাব পাৰিব গতিকে মই আপোনালোকক দেখুৱাই দিছো অকল 10 পাস জবটো দেখুৱাইছো বাৰু এই 10 পাস জবটোই মই ৰাখিছো আৰু এই পোষ্টটো মই পাবলিশ কৰি দিছো এতিয়া আপোনালোকে দেখা পাব মোৰ এই পোষ্টটো আপোনালোকৰ 10 পাস জব যোনটো মেনু হয় তাত আহি যাব আপোনালোকৰ এতিয়া মোৰ এই পোষ্টটো পাবলিশ হৈ গ'ল এতিয়া মই আপোনালোকক দেখুৱাইছো ওয়েবসাইটত গৈ মোৰ এই পোষ্টটো আপোনালোকৰ 10 পাস জবৰ যোনটো মেনু হয় তাত আহিছে নাই গতিকে এতিয়া আমি আকৌ ওয়েবসাইটটোলৈ আহি গৈছো ওয়েবসাইটৰ অহাৰ পিছত আমি হোম পেজলৈ আহিছো ফাৰ্স্ট হোম পেজলৈ অহাৰ পিছত আমি সিলেক্ট কৰিম 10 পাস জব গতিকে আমি 10 পাস জবত ক্লিক কৰি দিলো ক্লিক কৰাৰ লগে লগে চাওক নিউ মেনু এড এটো মই লিখিছিলো গতিকে ইয়াত আমাৰ এটো ক্যাটাগৰীত আহি গ'ল কিন্তু আমাৰ এটো কিন্তু 12 পাস জবত অহা নাই কিন্তু আপোনালোকক মই দেখুৱাই দিও 12 পাস জবত আমাৰ এটো অহা নাই চাওক আমি আগতে যোন কেটা লিখিছিলো সেইকেটাই আছে গতিকে এনেকৈ আপোনালোকে নিজৰ মেনুত আপোনালোকে প্ৰতিটো পোষ্ট এড কৰি যাব পাৰিব আৰু এনেকৈ আপোনালোকে নিজৰ ওয়েবসাইটৰ কাৰণে মেনুখন বনাই ল'ব পাৰিব যাতে মানুহে আপোনালোকৰ পোষ্ট বিলাক বিচাৰিবলৈ সুবিধা হয় গতিকে আজি ভিডিঅ' পৰা আমি প্ৰপাৰলি গম পালো যে কেনেকৈ আপোনালোকে নিজৰ ব্লগ সাইট বা ওয়েবসাইটত মেনু যোনখন বাৰ হয় সেই বাৰখন আপোনালোকে লগাব পাৰিব গতিকে যদি আপোনালোকে কমপ্লিটলি এই ভিডিঅ'টো বুজি পালে তেন্তে হলে মোৰ ভিডিঅ'টো এবাৰ লাইক কৰি দিব লগতে নিজৰ বন্ধু বান্ধৱৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদিহে ঋতুৰাজ বৰা নামৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে ফাৰ্ডাৰ যোনবিলাক ওয়েবসাইট ৰিলেটেড ভিডিঅ' সেইবোৰ আপোনালোকে পাই থাকে গতিকে আজি ভিডিঅ' পৰা মই আপোনালোকৰ পৰা বিদায় মাগিলো ধন্যবাদ